নমস্কাৰ বন্ধুসকল, মাৰাখল চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ ঔটেঙাৰ এটা চিম্পল ৰেচিপি। আপোনালোকে হয়তো এইদৰে খাইছেই, মইনো কিদৰে ৰান্ধিছোঁ চাওঁ বলকচোন। এয়া মই এইখিনি সামগ্ৰী সাজু কৰি লৈছোঁ। এইকেইটা নাৰ মাছ, এটা কোমলীয়া ঔটেঙা সৰু সৰুকৈ কাটি লৈছোঁ, এইখিনি পিঁয়াজ, আদা নহৰু বটা আৰু অলপ নিমখ হালধি, আৰু এইখিনি ভাত খোৱা চাউলৰ পিঠাগুড়ি। এতিয়া আমি প্ৰথমে মাছকেইটা ফ্ৰাই কৰি ল'ম। বেছি টানকৈ ফ্ৰাই নকৰিলেও হয়। হৈ গ'ল, এতিয়া নমাই থৈ এইটো কেৰাহীতে আৰু অলপ তেল দি ল'ম। আৰু তেল গৰম হোৱাত পাঁচফোৰণ কেইটামান দি আদা নহৰু আৰু পিঁয়াজখিনি ভাজি ল'ম। ইয়াতে হালধি আৰু নিমখো দি লৈছোঁ। অলপ লৰাই দি ইয়াত কাটি থোৱা ঔটেঙাখিনি দি দিম আৰু অলপ ভাজি ল'ম। অলপ ভাজি লোৱাৰ পাছত ইয়াতে খোৱাৰ জোখত গৰম পানী দি দিম। পানী দিয়াৰ পিছত উতলিবলৈ ঢাকি দিব লাগিব। পাঁচ ছয় মিনিটমান ঢাকি দিয়াৰ পাছত ভালকৈ উতলি আছে আৰু টেঙাখিনি কোমলীয়া আছিল, গতিকে প্ৰায় সিজিয়ে গৈছে। এতিয়া আমি ইয়াতে পিঠাগুড়িখিনি অলপ অলপকৈ উতলি থকা ঠাইত এইদৰে দি থাকিম। অলপ গোটা হোৱালৈকে আপোনাৰ জোখমতে পিঠাগুড়িখিনি দি দিব। দিয়াৰ পিছত এইদৰে অলপ লৰাই দিব আৰু পাছত ফ্ৰাই কৰি থোৱা মাছকেইটা দি দিব। আৰু চাৰিটামান মানধনিয়া পাত এইদৰে কাটি দিব আৰু অলপ লৰাই দিলেই আমাৰ ঔটেঙা আৰু নাৰ মাছৰ জোল খাবলৈ ৰেডি হৈ যাব। বন্ধুসকল, কেনে লাগিল বাৰু ৰেচিপিটো? একেবাৰে সহজ নহয়নে? কমেণ্ট কৰি জনাবচোন আৰু ভিডিঅ'টো লাইক কৰি দিব। আৰু আপুনি যদি মোৰ ভিডিঅ' প্ৰথমবাৰলৈ চাইছে, তেন্তে আগলৈ এনেকুৱা থলুৱা ৰেচিপিসমূহ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু এটা থলুৱা ৰেচিপি লৈ পুনৰ লগ পাম। আজিলৈ ইমানেই, ধন্যবাদ।